আহি পালোহি বাগান ইউরিয়ার দুই পেকট লই পেকেট এটা যাবছর না একদম ঠেকেছি ভাঙি ঠেকেসি ভাঙবল ভাঙি করে একদম পাত লাগিয়েছে দিয়ে দি ওপর চোলা প্যান একদম বদলিক সময় হল এটা ছটা এক নাই কালিও শুই উঠা দেই আজিও দেই চাৰে চাৰিটা বজাত এলাৰ্ম লগাই থৈছোঁ এলাৰ্মটো বন্ধ কৰি আকৌ শুইছোঁ এনেকুৱা সময় নাই ব্ৰাছডাল লৈ ব্ৰাছ কৰি কৰি আহি পালোঁহি বাৰীৰ পিছলৈ মানে বাৰীৰ মাজত আছোঁ আৰু চাব লাগিছোঁ পৰিৱেশ কেনেকুৱা হৈছে কি কথা বাকী এনে ঠিকে দেখিছোঁ বাৰু এইবিলাক চাওক পানী পৰি আছে পানী পানি আছে গোট রাতে পানি আছে এই পুকুরি মানে ভর্তি করে দিই এই পুকুরি গোটাই পানীয়ে ভর্তি করে দিই আজি যদি গোটাই দিন দিন তো চলে নয় রাতকে অলমান চলাই দিই ভর্তি হয়ে যাবে এইখানে আমার খেতে জায়গা খেতে লোক সেবা তো পানি ভর্তি হয়েছে আছে তথাপিও অল্প ভরাই দিম তো ঘরের গো মুখ হাত ধুই ফ্ৰেছ হৈ আহোঁ বাৰীলৈ কাম কৰোঁহি ৰাতিপুৱা গা পা ধুই মানে আজৰি হৈ আছোঁ হেট্ৰিন কৰিবলগা হ'ল গাটো ধুই তাৰপিছত কি কৰিম কি নকৰিম এই বিষয়ে ভাবি আছোঁ এয়া চাওক মোৰ ওচৰত পাণৰ আগ আছে একদম চুটি চুটি এইখিনি ভাবিলোঁ লগাই দিওঁ বতৰ পৰিছে লগাই দিলে ভাল হ'ব ঘৰৰ ওচৰতে এজোপা পাণ গছ উঠিছে পাণ গছজোপা সেই চাককেইটা কাটি কাটি দিছোঁ কাটি দিব নালাগিছিলে কিন্তু যাবহে দিব লাগিছিলে কিন্তু মই কাটি দিছোঁ কেইটা লগাবলৈ বুলি কমেও পোন্ধৰ বিছজোপামান পাণ লগালোঁ বাৰু নতুনকৈ ঘৰৰ ওচৰতে আৰু কেইজোপামান কৰি ৰখাই দিম ধুনীয়া ধুনীয়াকৈ মানে আগবিলাক ওলাইছে এইখিনিত এটা আগ ওলাইছে সেইটো ৰুব পাৰিম বাৰু এইটো তাইকেইটা কাটি দিম এইটো ৰুই দিম আৰু এনেকৈ ওপৰলৈকে দুটা তিনিটামান আছে এইকেইটা কাটি ৰুই দিম আপুনি যেনেকৈ হাত হাতেও ভাঙি দিব পাৰে মই এনেই যেনিবা ভাল লাগিবলৈ সেই বস্তুটো লৈ লৈছোঁ এইখিনিত এজোপা এইখিনিত এজোপা আৰু এইখিনিত এজোপা তিনিজোপা তামোল গছত দুটা লতীয়া এটা ভাল পাণ পাণৰ আগ এনেকৈ কৰি ৰুলোঁ দুটীয়া দুটা লতীয়া দিছোঁ এটা ভাল ভাল মানে আগ আৰু সেই লতীয়া লতীয়াটো বহুত ওপৰত গৈ লাগিবগৈ পাণ এই যি ভাল ডাল দিছোঁ নহয় এয়া আমাৰ তলৰ পৰাই বনাই যাব একদম পাণ একো নাই সংখ্যা বঢ়াব লাগে এয়া গোহালিৰ গোবৰ আৰু সেই ৰাস্তাত পঢ়ি থকা গোবৰ লৈ আহিছোঁ এই এজোপা কি কয় কুন্দুলি গছৰ গুৰিত দিবলৈ গোটেইখিনি নিদিওঁ বাৰু ইয়াৰ পৰা অলপমান এই কুন্দুলি গছৰ গুৰিত দিম বাকী অলপমান এই টেঙা গছৰ গুৰিয়ে গুৰিয়ে দি যাম কেনেকৈ এনেকৈ গৈ গৈ তাকে দাঙি নিব পাৰিম জানো তাকে চিন্তা কৰি আছোঁ গধূলি লাগিছে বাৰু গোবৰ চুবলৈ মোৰো মন নাযায় এতিয়া উপায় নাই সেইবোৰ ঘৰত খাম ন বস্তু মানে গোবৰতে যে ধুনীয়াকৈ হওক আৰু হৈ গ'ল ইয়াত দি দিওঁ বাকীখিনিকে থলে লৈ লৈ যাওঁ টেঙা গছৰ গুৰি দি অলপ অলপ দি দিওঁ এইফালে টেঙা গছ আছে টেঙা লমালমা লাগি আছে লাগিলে কিডাল হ'ব টেঙা দামেই নাই যিমানখিনি ডাঙপাচিত গোবৰ আছিলে গোটেইখিনি দিলোঁ দি মেলি ওলাই আহিলোঁ হাত হাত ভৰি ধৰি দেখিলে কিমান লমালমা টেঙা লাগি আছে ডাল গোটেই হাউলি গৈছেগৈ টেঙা লাগিছে तो पो पो मन टाका ফুলগছৰ ঠাইত নালাগে তাঁতখন ধুই লাগান যাওঁ সাৰ মাৰোঁগৈ অতিং ল'ম ঠেলা চেলাবোৰ কাপোৰ কানি চব খাই দিম ৰ' এয়া আহি পালোঁহি বাগান ইউৰিয়া দুই পেকেট লৈ আহিছোঁ এই দুই পেকেট এতিয়া বছৰ না একদম ঠেকেচি ঠেকচি ভাঙি লেগে এটা ভাঙি করে একদম পাত লাগে ছটাই দিম ওপর চোলা প্যান একদম বদলি ধরেছি পানি সুমাই আছে বা পরি আছে গোটে রাতে আপনার মটর চলি আছে এটাও চলিয়ে আছে চলিয়ে কিমান চলে পানী মুঠতে উপচাই দিম এতিয়া দুবেগ ইউৰিয়া বাগানত মানে মানে যিমান পাৰো ওপৰতে মানে মানে এনেকে ৰপিদে থৈ লৈ এইটো চাইডে খুলিব দুবেগ হাৰ দুবেগ ইউৰিয়া হাৰ অ বাগানত সাৰ মাৰি হৈ গ'ল আমাৰ ঘৰৰ যিমান বাগান আছিলে ন একদম পাতলাকৈ দিছোঁ একদম পাতলাকৈ চবতে দি হৈ গ'ল যাওঁ এতিয়া ঘৰলৈ ৰাতিপুৱা ভাত খুৱাই নাই একেবাৰে সোনকালে শুই ৰাতিপুৱা কেইটামান ঠাণ্ডা ভাত খাইছিলোঁ বৰ সেইকেইটা খোৱাৰ কাৰণেহে ইমান দেৰি ৰাস্তা থাকিব পাৰিছোঁ এতিয়া ঘৰলৈ গৈ গা পা ধুই খাওঁগৈ বৰষুণ যদি এজাক দি ৰাতিকৈ মজা